নমস্কাৰ প্ৰিয় বন্ধু সকলোকে স্বাগতম জনাইছো কবিতা আৰু কবিতা চেনেলটিৰ মাজৰ অন্য এটা বিশেষ ভিডিঅলৈ আৰু আজি যিটো বিষয়ত কথা পাতিব ওলাইছো সেই বিষয়টো হৈছে মদ আৰু মানুহৰ জীৱন ইতিমধ্যে আপোনালোকে গমেই পাইছে গুৱাহাটী জালুকবাৰীত হৈ যোৱা ঘটনাটোৰ কথা একেলগে সাতজন ল'ৰাৰ মৃত্যু হ'ল এটা পথ দুৰ্ঘটনাত জনামতে ল'ৰাকেইজন চান্দুবীৰ পৰা আহি আছিল ফূৰ্তি কৰিব গৈছিল আহিলে মদ পানী খাই আহিছিল তাৰপাছত ডিভাইডাৰত খুন্দা মাৰিলে এক্সিডেণ্টটো হ'ল হোৱাৰ ফলত গোটেইকেইজন ল'ৰাৰ একেলগে মৃত্যু হ'ল কিমানখিনি সপোন দেখিছিল ল'ৰাকেইজনে নিজৰ জীৱনটোক লৈ ইঞ্জিনিয়াৰিং কৰি থকা ল'ৰা আছিল সাতজনো তেওঁলোকৰ মাক দেউতাকে যেতিয়া গাঁৱৰ পৰা চহৰলৈ পঠিয়াইছিল গুৱাহাটীলৈ যেতিয়া পঠিয়াইছিল তেতিয়া মাক দেউতাকে সপোন দেখিছিল যে মোৰ ল'ৰা গুৱাহাটীত যাব গুৱাহাটীত গৈছে ভাল মানুহ হ'ব ভালকৈ পঢ়িব শুনিব আমাৰ গাঁওখনলৈ সুনাম কঢ়িয়াই আনিব আমাৰ ঘৰখনলৈ সুনাম কঢ়িয়াই আনিব ল'ৰাজনক লৈ আমি গৌৰৱ কৰিম কিন্তু লাষ্টত গৈ কি হ'ল কিছুমান ভুল সংগত পৰি ভুল মানুহৰ লগত থাকি গোটেই জীৱনটোৱে শেষ কৰি দিলে মাক দেউতাকৰ কথাও এবাৰ নাভাবিলে নিজৰ জীৱনটোৰ কথাও এবাৰ নাভাবিলে বৰ্তমান সময় এনেকুৱা হৈছে যে প্ৰত্যেকটো সময়তে মদ লাগে কাৰোবাৰ জন্মদিন পাতিলেও মদ লাগিব কাৰোবাৰ বিয়া এখন পাতিলেও মদ লাগিব কোনোবা আত্মীয় কোনোবা এজন মানুহ যেতিয়া মৰি যায় তেওঁক যেতিয়া শ্মশানত লৈ যায় ডেডবডিটো যেতিয়া জ্বলি থাকে সেইখিনি সময়ত আৰু ধৈৰ্যৰে ৰখি থকা কাৰো ক্ষমতা নাথাকে সেইখিনি সময়তো মদ লাগে বহুত টাইম আছে ডেডবডিটো জ্বলি শেষ হ'ব কাৰণে যা মদ এটা লৈ আহ কোৱাটাৰ এটা লৈ আহ গতিকে এফালৰ পৰা এই মদে আমাৰ জীৱনটো শেষ কৰি আছে আৰু বৰ্তমান সময়ত আমাৰ বয়সৰ ল'ৰা ছোৱালীখিনি বেছিভাগ দেখা পাওঁ 29-30 বছৰ 25-26 বছৰ এই বয়সৰ ল'ৰা ছোৱালী যেতিয়া তেওঁলোকে যিখিনি ল'ৰা ছোৱালী বৰ্তমান হাই ছেকেণ্ডেৰী ৰিজাল্ট দিয়ে তেওঁলোকৰ যেতিয়া হাই ছেকেণ্ডেৰী ৰিজাল্ট দিব তেওঁলোকে যদি বি এ পঢ়িব তেতিয়াই দেউতাকক ক'ব যে দেউতা মোৰ লগৰ গোটেইখিনিৰ বাইক আছে মোকো বাইক এখন কিনি দিয়ে তেওঁলোকে বাইক এখন কিনি ল'ব দেউতাকেও বাইকখন কিনি দিব সিহঁতক মৰমতে যিহেতু হাই ছেকেণ্ডেৰী পাছ কৰিলে বি এত উঠিব লগৰখিনিৰ লগত মিলিব লাগিবতো তাৰপিছত কিছুমান ফুল সংগত পৰিব মদ পানী খাব আৰু তেনেকৈ মাক দেউতাকৰ সপোনবোৰৰ কথা নাভাবি মাক দেউতাকৰ কথা চিন্তা নকৰি তেওঁলোকৰ নিজৰ জীৱনটো শেষ কৰি দিয়ে ভুল সংগত পৰি ভুল মানুহৰ লগত থাকি গতিকে খুব বেয়া লাগে প্ৰথম অৱস্থাত যেতিয়াই এজন মানুহ তেওঁ যেতিয়া মদ নাখায় তেওঁৰ নিজে নাখালেও যেতিয়া ভুল সংগত থাকিব ভুল মানুহৰ লগত থাকিব বেয়া মানুহৰ লগত থাকিব প্ৰথম দিনা লগ ধৰিব বোলে বৈ বল আজি বনাই একো নহয় দে এপেক খাইছা ল'ৰা মানুহে কিনো তই মদ নাখাৱ তাৰপিছত সেইদিনাখন সি এপেক খাব তাৰপিছদিনাখন আকৌ তাক জোৰ কৰিব কালি দেখোন খাব পাৰিছিল আজি কেলৈ খাব নোৱাৰ আজিও খা সেইদিনাখন দুপেক খাব লাহে লাহে এনেকৈ খুৱাই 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 তাৰ অভ্যাস কৰি দিব আৰু ল'ৰাজন আহিব বা মোৰ লগৰ বন্ধুবোৰ ইমান ভাল সিহঁতে মোক ভাই টকা খৰচ কৰিবই নিদিয়ে সিহঁতে নিজে টকা খৰচ কৰি আনি মোক মদ খুৱাই আছে ইমান ভাল আৰু এটা সময়ত সেই ল'ৰাজনৰ যিজন ল'ৰাই মদ খোৱা নাছিল তাৰ নিচা হৈ যাব মদ নহ'লে সি থাকিব নোৱাৰা হ'ব তেতিয়া সি লগৰ বন্ধুখিনিয়ে টকা খৰচ কৰালৈ ৰৈ নাথাকে সি নিজে টকা খৰচ কৰি আনি লগৰ বন্ধুকেইজনক খুৱাব আজি খা তহঁতে মই তহঁতক পাৰ্টি দিছোঁ ইমান দিন তহঁতে মোক খুৱাইছিলোঁ আজিৰ পৰা মই তহঁতক খুৱাম মাক দেউতাকৰ পৰা টকা মাৰি আনি সেই লগৰকেইজনক পাৰ্টি দিব সি নিজেও খাব তেনেকৈ ল'ৰাজন ধ্বংস হৈ যাব আৰু খুব বেয়া লাগিছে জালুকবাৰীত হৈ যোৱা ঘটনাটো দেখি কি কম ক'বলৈ ভাষা নোহোৱা হৈছে সেই ঘৰৰ পৰিয়ালকেইটাৰ কথা ভাবি সেই মাক দেউতাকৰ কথা ভাবি আশাবোৰ যেন সকলোবোৰ নিশেষ হৈ গ'ল নিমিষতে গতিকে অনুৰোধ কৰিছোঁ সকলোলৈ যিসকল মাক দেউতাক আছে যিসকলৰ পৰিয়ালৰ মানুহ আছে তেওঁলোকেও যেতিয়া ল'ৰা ছোৱালীবোৰক বাহিৰলৈ পঠিয়াই যেতিয়া গুৱাহাটীত থাকি পঢ়া শুনাৰ কাৰণে আপোনালোকে গুৱাহাটীত যেতিয়া পঠিয়াই তেওঁলোককো অলপ গুৰুত্ব দিব চাব যে তেওঁলোকে সঁচাকৈ গুৱাহাটীত গৈ পঢ়াৰ প্ৰতি গুৰুত্ব দিছে নে অন্য কোনোবা বিষয়ৰ ফালে ঢাল খাইছে বিভিন্ন সময়ত মাক দেউতাকে এনেকুৱা ভাবে যে ল'ৰাজনে এতিয়া বি এ পাছ কৰিলে ডাঙৰ হ'ল নিজে মেচিয়ৰ্ড হৈছে গতিকে জনা বুজা হৈছে যে ভাল বেয়া কি নিজেও সেইটো উচিত অনুচিত নিজে বিবেচনা কৰিব পৰা হৈছে কিন্তু তেনেকুৱাকৈ এৰি দিয়াৰ ফলত বিভিন্ন সময়ত ল'ৰা ছোৱালীবোৰ ফুল দিশত গতি কৰে আৰু ফুল দিশত গতি কৰাৰ ফলত পৰিণাম কি হয় আপোনালোকে সকলোৱে নিশ্চয় গমে পাইছে গতিকে অনুৰোধ কৰিছোঁ তেনেকুৱাবোৰ যাতে কোনেও নকৰে আৰু ভাল হওক সকলোৰে আশাবোৰ পূৰণ কৰক নিজৰ কামেৰে নিজৰ যিখিনি কাম কৰি আছে সেইবোৰ কাম আৰু ভালকৈ কৰি যাবৰ কাৰণে চেষ্টা কৰক মা দেউতাৰ সপোনবোৰৰ কথা ভাবক মা দেউতাৰ আশীৰ্বাদ লৈ জীৱনটো চলাই নিয়ক সকলো এদিন সুখী হৈ পৰিব নিজে বিচৰা ধৰণে জীৱনটো সুখত উপভোগ কৰিব পাৰিব তাৰে কামনা কৰিছোঁ আৰু যিকেইজন ল'ৰাৰ মৃত্যু হ'ল গুৱাহাটীৰ জালুকবাৰী ঘটনাটোত তেওঁলোকলৈ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছোঁ তেওঁলোকৰ আত্মাই যাতে শান্তি লাভ কৰক ভিডিঅ'টো ইমানতে শেষ কৰোঁ আৰু ভিডিঅ'টো চাই কেনেকুৱা পালে আপোনালোকে জনাবৰ কাৰণে একেবাৰে নাপাহৰিব আৰু তেতিয়াহ'লে আজি ভিডিঅ'ৰ পৰা ইমানতে বিদায় লৈছোঁ যোৱাৰ আগত সলাই কোৱাৰ পুনৰবাৰ আপোনালোকক কওঁ পুনৰ লগ পাম যদি প্ৰথমবাৰ কাৰণে মোৰ ভিডিঅ'সমূহ আপোনালোকে চাই আছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব কাষত থকা বেল আইকনটো বজাবৰ কাৰণে একেবাৰে নাপাহৰিব খুব গৰম লাগিছে বাই বাই